নমস্কাৰ বন্ধু বান্ধৱীসকল, ই-পাঠশালা ইউটিউব চেনেলটোলৈকে মই আপোনালোকক স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, আজি এই ভিডিঅ'টোত আমি আলোচনা কৰিম আনন্দৰাম বৰুৱা বঁটা 2019ৰ বিষয়ে। বন্ধু বান্ধৱীসকল, এই ভিডিঅ'টোত আমি আলোচনা কৰিম 2019 বৰ্ষৰ যি আনন্দৰাম বৰুৱা বঁটা আছিল, সেই বঁটা কেতিয়া আপোনালোকক প্ৰদান কৰা হ'ব আৰু আপোনালোকে সেই বঁটাসমূহ কেনেকৈ পাব, অৰ্থাৎ আপোনালোকৰ যি টাইম, ভেনু আৰু যি শ্বেডিউল আছে, তাৰ বিষয়ে আমি এই ভিডিঅ'টোত আলোচনা কৰিম। আশা কৰোঁ আপোনালোকে কিছু পৰিমাণে হ'লেও এই ভিডিঅ'টোৰ জৰিয়তে উপকৃত হ'ব। বন্ধু বান্ধৱীসকল, ভিডিঅ'টোৰ মূল বিষয়বস্তুলৈকে যোৱাৰ আগত আপোনালোকক মই এটা অনুৰোধ জনাওঁ যে যদিহে আপোনালোকে এতিয়ালৈকে এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে অনুগ্ৰহ কৰি এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, কাৰণ মই আপোনালোকৰ বাবে এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'বিলাকে বনাই থাকোঁ। বন্ধু বান্ধৱীসকল, এতিয়া আহক আমি মূল বিষয়বস্তুলৈকে যাওঁ। বন্ধু বান্ধৱীসকল, এই ভিডিঅ'টোৰ মূল বিষয়বস্তু হৈছে আপোনালোকৰ আনন্দৰাম বৰুৱা এৱাৰ্ড 2019ৰ ওপৰত, অৰ্থাৎ আনন্দৰাম বৰুৱা এৱাৰ্ড 2019 কেতিয়া দিব, কেনেকৈ দিব আৰু আপোনালোকে কেনেকৈ সেই বঁটাসমূহ আহৰণ কৰিব পাৰিব, তাৰ বিষয়ে এই ভিডিঅ'টো আমি আলোচনা কৰিম বুলি কৈছিলোঁ। গতিকে আহক আমি আলোচনা কৰোঁ। এতিয়া 2019 বৰ্ষৰ যি আনন্দৰাম বৰুৱা বঁটা আছে, এই বঁটাসমূহ কেনেকৈ পাব তাৰ সেইটোৰ বিষয়ে জানিবৰ বাবে আহকচোন আমি ইয়াৰ যি অফিচিয়েল ৱেবছাইট আছে, অফিচিয়েল ৱেবছাইটলৈকে যাওঁ। তাৰ কাৰণে আপোনালোকে যিকোনো ব্ৰাউজাৰ এটা টাইপ কৰিব আনন্দৰাম বৰুৱা এৱাৰ্ড 2019। পোনপ্ৰথমতে যিটো অপশ্যন আহিব তাত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকে দেখিছে যে এইটো হৈছে আপোনালোকে আনন্দৰাম বৰুৱা এৱাৰ্ড স্কিমৰ অফিচিয়েল ৱেবছাইট। ইয়াত দেখিছে আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ ফটো আছে, ইয়াত আছে আমাৰ শিক্ষামন্ত্ৰী মহোদয়ৰ, ইয়াত দিয়াই আছে। চাওক যে ডিষ্ট্ৰিবিউচন অফ আনন্দৰাম বৰুৱা এৱাৰ্ড স্কিম 2019 পেকেজ ইজ টু বি ষ্টাৰ্টেড ফ্ৰম 12 June 2020 at 9 AM onwards. Students are requested to go through the distribution schedule properly. অৰ্থাৎ ইয়াত ডাইৰেক্ট কোৱা হৈছে যে, ইয়াত আপোনালোকক ডাইৰেক্ট ইনফৰ্ম কৰা হৈছে যে যি আনন্দৰাম বৰুৱা বঁটা 2019 বৰ্ষৰ বাবে আছে, সেইসমূহ আপোনালোকৰ 12 জুনৰ পৰা আৰম্ভ কৰা হ'ব। অৰ্থাৎ বৰ্তমান এই বঁটা বিতৰণ কৰা ষ্টাৰ্ট হৈ গৈছে আৰু আপোনালোকৰ সময় দিছিলে 9 বজাৰ পৰা। আৰু বৰ্তমান আপোনালোকৰ যি বঁটাসমূহ প্ৰদান কৰা হৈছে, সেই বঁটাসমূহ আপোনালোকৰ কামৰূপ মেট্ৰ'ত প্ৰদান কৰি থকা হৈছে। অৰ্থাৎ যি আনন্দৰাম বৰুৱা বঁটা আছে, সেই বঁটাসমূহ আপোনালোকৰ ডিষ্ট্ৰিক্ট ৱাইজ বিতৰণ কৰা হ'ব, অৰ্থাৎ জিলাভিত্তিক আপোনালোকৰ বঁটাসমূহ প্ৰদান কৰা হ'ব। বৰ্তমান আপোনালোকৰ বঁটাসমূহ প্ৰদান কৰা হৈছে কামৰূপ মেট্ৰ'ত। আপোনালোকে আপোনালোকৰ যি শ্বিডিউল আছে, সেই শ্বিডিউল জানিবৰ বাবে ইয়াত যে আছে ক্লিক হিয়াৰ, ক্লিক হিয়াৰত ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পিছত আপোনালোকৰ এটা ফাইল ডাউনলোড হ'ব, সেই ফাইলটোত আপোনালোকৰ বিতং তথ্য দিয়া থাকিব, আপোনালোকৰ নাম দিয়া থাকিব, আপোনালোকে কেনেকৈ বঁটাসমূহ ল'ব লাগিব, ক'ত ল'ব লাগিব তাৰ বিষয়ে বিতংভাৱে তাত লিখাই থাকিব। কি লিখাই থাকিব মই আপোনালোকক পিছত দেখাই আছোঁ কেনেকৈ থাকে, লগতে কি হিচাপত বঁটাসমূহ প্ৰদান কৰা হ'ব তাৰ বিষয়েও জনাম। কিন্তু তাৰ বাবে আমি চাব লাগিব যে কোনে আপোনালোকৰ বঁটাসমূহ পাব। ইয়াত ধুনীয়াকৈ দিয়া আছে যে যিসকলে হাইস্কুল শিক্ষান্ত পৰীক্ষাত 75% ওপৰত মাৰ্ক পাবলৈ সক্ষম হৈছিল তেওঁলোকে এই বঁটাসমূহ পাব। এতিয়া কথাটো হৈছে আপোনালোকে কেনেকৈ আপোনালোকৰ বঁটাসমূহ পাব, অৰ্থাৎ আপোনালোকে যেতিয়া বঁটা আনিব যাব তেতিয়া আপোনালোকক কি কি ডকুমেণ্টছ লাগিব। ইয়াত চাওক আপোনালোকক প্ৰথমতে লাগিব আপোনালোকৰ যি HSLCৰ মাৰ্কশ্বিট আছে, সেই মাৰ্কশ্বিটখনৰ অৰিজিনেল কপিটো লাগিব। লগতে আপোনালোকৰ এখন ৰিচেণ্ট পাছপৰ্ট ফটো লাগিব, আপোনালোকৰ পাছপৰ্ট ফটো লাগিব আৰু আপোনালোকৰ ফটোকপি অফ এজ প্ৰুফ, অৰ্থাৎ আপোনালোকৰ বয়সৰ এখন প্ৰমাণপত্ৰ লাগিব। আপোনালোকে এডমিট কাৰ্ডখনলৈ লৈ যাব, তাত যিহেতুকে আপোনালোকৰ ডেট অফ বাৰ্থটো দিয়া থাকে। বন্ধু বান্ধৱীসকল, আপোনালোকে এটা কথা মনত ৰাখিব, যেতিয়াই আপোনালোকে বা আপোনালোকৰ বঁটাসমূহ আনিব যাব তেতিয়া আপোনালোকে অৰিজিনেলটো নিবই, লগতে সকলোৰে এটাকৈ জেৰক্স কপি লৈ যাব। কেতিয়াবা এনেকুৱা হয় যে কেতিয়াবা জেৰক্সো দিবলগা হৈ যায়, গতিকে আপোনালোকে জেৰক্সটো লৈ যাব, নালাগিলে ভাল, কিন্তু আপোনালোকে লৈ যোৱাটো মই ভাল বুলি ভাবোঁ। এতিয়া ইয়াত আপোনালোকক দিয়া আছে যে ষ্টুডেণ্টছ ফৰ কামৰূপ মেট্ৰ' ডিষ্ট্ৰিক্টছ আৰ ৰিকুৱেষ্টেড টু লগ ইন ইন টু পৰ্টেল ফৰ ফাৰ্ডাৰ ইনফৰমেশ্যন, অৰ্থাৎ যিসকল বৰ্তমান কামৰূপ মেট্ৰ'ত উত্তীৰ্ণ ছাত্ৰ ছাত্ৰী আছে তেওঁলোকে ইয়াত ষ্টুডেণ্ট লগ ইনত গৈ তেওঁলোকে লগ ইন কৰিবৰ বাবে তেওঁলোকক অনুৰোধ জনোৱা হৈছে। আমি এতিয়া চাব লাগিব শ্বিডিউলটো কেনেকৈ আছে। শ্বিডিউলটো দেখাবৰ বাবে মই এতিয়া আপোনালোকক কামৰূপ মেট্ৰ'ৰ যি শ্বিডিউল আছে সেই শ্বিডিউলখন আপোনালোকৰ আগত দেখাব বিচাৰিছোঁ। ইয়াত চাওক, ইয়াত আপোনালোকক এনেকৈ শ্বিডিউলটো বনোৱা হৈছে যে এদিনত এখন স্কুলত দিয়া হৈছে। প্ৰথমতে ইয়াত চাওকচোন আপোনালোকে, এইখন আছে AN ইনষ্টিটিউচন নৰ্থ গুৱাহাটীৰ আছে। ইয়াত আপোনালোকৰ 2 ষ্টুডেণ্ট আছে, নামকেইটা ইয়াত দিয়া আছে, ইয়াত নামকেইটা দিয়া আছে, ইয়াত আপোনালোকৰ ক'ত বঁটাসমূহ দিয়া হ'ব সেইটো দিয়া আছে, অৰ্থাৎ প্লেচটো দিয়া আছে, লগতে ডেটটো দিয়া আছে, অৰ্থাৎ কোনদিনা দিয়া হ'ব আৰু টাইম অফ ডিষ্ট্ৰিবিউচন, অৰ্থাৎ কিমান সময়ৰ ভিতৰত তেওঁলোকক বঁটাসমূহ প্ৰদান কৰা হ'ব। এই যিখন স্কুল আছে স্কুলৰ আপোনালোকে চাওক 12 তাৰিখে দিছে আৰু সময় দিছে 10:00ৰ পৰা 1:00লৈকে।
অর্থাৎ রাতেপা 10টার পরে দুপুরিয়া 1 বাজার লৈকে তেওঁলোকক প্ৰথম প্ৰদান কৰা হ'ব ইয়াত নাম দিছে ষ্টুডেণ্টৰ নাম তাৰ পিছত চাওক আস্থা একাডেমি আছে আস্থা একাডেমিৰ এইকেইটা ষ্টুডেণ্ট হয় এইকেইটা ষ্টুডেণ্টৰ চাওক এইখন স্কুলৰ চাওক এই ইহতৰ আপোনালোকৰ এদিনতে বতাহম দিয়া হ'ব আৰু সময়টো চাওক 2 বছৰ পৰা 5 বছৰ ভিতৰত বতাহম দিয়া হ'ব গতিকে আপোনালোকে যেতিয়া বতাহম আনিব যাব তেতিয়া আপোনালোকে এটা কথা মনত ৰাখিব যে আপোনালোকৰ জি সময় থাকিব আৰু আপোনালোকৰ জি প্লেস অফ ডিস্ট্ৰিবিউচন থাকিব অৰ্থাৎ প্লেস অফ ডিস্ট্ৰিবিউচন এটো আপোনালোকে সাবলৈ নাপৰিব অৰ্থাৎ আপোনালোকৰ স্কুলত আপোনালোকৰ বতাহম নিদিব পাৰে আপোনালোকক এটা নিৰ্দিষ্ট ফেনুলৈকে মাতিব পাৰে আৰু তাৰ কাৰণে আপোনালোকক এটা নিৰ্দিষ্ট দিন দিয়া হ'ব আৰু আপোনালোকক এটা নিৰ্দিষ্ট সময় দিয়া হ'ব আপোনালোকে সেই নিৰ্দিষ্ট ডেট আৰু সময়ত আপোনালোকে তাত উপস্থিত থাকিব আৰু আপোনালোকৰ বতাহম সংগ্ৰহ কৰিব যদিহে আমি এই ডিষ্ট্ৰিবিউচন প্ৰক্ৰিয়াটো চাওঁ ডিষ্ট্ৰিবিউচনৰ যি শিডিউল আছে সেইটো চাওঁ তেতিয়াহ'লে আমি এইটো কথা লক্ষ্য কৰিব পাৰিম যে যি ডিষ্ট্ৰিবিউচনৰ শিডিউল বনোৱাইছে এইটো আপোনালোকৰ এলফাবেটিক হিচাপে আহিছে অৰ্থাৎ চাওক প্ৰথমতে এৰে আৰম্ভ হৈছে এৰে যিসমূহ বিদ্যালয়ৰ নাম গৈছে তেওঁলোকক প্ৰথমতে প্ৰাধান্য দিয়া হৈছে ইয়াৰ পিছত আপোনালোকে চাব বি আহিব ইয়াৰ পিছত এতিয়া চাওক তাৰ পিছত আহিব আপোনালোকৰ বি অৰ্থাৎ আপোনালোকৰ যি শিডিউল আছে এই শিডিউলটো আপোনালোকেই আপোনালোকৰ এলফাবেটিক হিচাপত বনোৱা হ'ব চাওক যেতিয়াই এলফাবেট চেঞ্জ হ'ব তেতিয়াই আপোনালোকৰ যি ডেট অফ ডিষ্ট্ৰিবিউচন আছে সেইটো আপোনালোকৰ চেঞ্জ হ'ব ইয়াত চাওক এখন আপোনালোকৰ আছে বাঘৰবাৰী হাই স্কুল ইয়াত আপোনালোকৰ ডিষ্ট্ৰিবিউচন ডেটটো হৈছে 12 তাৰিখ আৰু এই বিদ্যালয়খনৰ বাবে যি সময় আছে সেই সময়টো হৈছে আপোনালোকৰ দুপৰীয়া 2 বজাৰ পৰা 5 বজালৈকে তাৰপিছত আছে এইখন স্কুলত চাওক 13 তাৰিখে দিয়া হৈছে ইয়াৰ আৰু সময়টো চেঞ্জ হৈছে অৰ্থাৎ আপোনালোকৰ যেতিয়া স্কুলখনৰ এলফাবেট চেঞ্জ হ'ব তেতিয়াই আপোনালোকৰ যি প্লেচ অফ ডিষ্ট্ৰিবিউচন আছে অৰ্থাৎ য'ত আপোনালোকক বতাহসমূহ দিয়া হ'ব তাৰ সেই ঠাইখনো চেঞ্জ হ'ব সেই আপোনালোকৰ ডেটসমূহ চেঞ্জ হ'ব আৰু সময়সমূহ চেঞ্জ হ'ব গতিকে যেতিয়া আপোনালোকে বতাহসমূহ আনিব যাব তেতিয়াই আপোনালোকে এই ন'টিফিকেশ্যনখন খুব ভালদৰে চাই ল'ব এতিয়া আহক কামৰূপ মেট্ৰ'ৰ বাহিৰে যিসমূহ বেলেগ জিলা থাকি গ'ল তেওঁলোকৰ বতাহসমূহ কেতিয়া ঘোষণা কৰাব তাৰ বিষয়ে যদিও এতিয়ালৈকে কোনো ধৰণৰ অফিচিয়েল ন'টিফিকেশ্যন অহা নাই কিন্তু আমি এটা কথা অনুমান কৰিব পাৰোঁ যে এই চাওক প্ৰথমতে আপোনালোকৰ যি বতাহ দিয়াৰ শেষ তাৰিখ আছে সেইটো হৈছে আপোনালোকৰ ইয়াত 15 তাৰিখ অৰ্থাৎ মই আপোনালোকৰ লাষ্টলৈকে যাওঁ লাষ্টলৈকেও লৈ যাওঁ ইয়াত আপোনালোকৰ যি লাষ্ট ডেট আছে সেইটো আপোনালোকে চাব পাৰে যি লাষ্ট ডেট আছে সেইটো আপোনালোকে চাব পাৰে ইয়াত আছে আপোনালোকৰ লাষ্ট ডেট 15 জুনত অৰ্থাৎ কামৰূপ মেট্ৰ'ৰ যিসমূহ বতাহ আছে সেই বতাহসমূহ আপোনালোকৰ 15 তাৰিখলৈকে দিয়া হ'ব অৰ্থাৎ ইয়াৰ পিছত অৰ্থাৎ 16 তাৰিখমানৰ পৰা আপোনালোকৰ এখন নতুন ডিষ্ট্ৰিক্ট লোৱা হ'ব আৰু সেই ডিষ্ট্ৰিক্টসমূহত বতাহসমূহ প্ৰদান কৰা হ'ব যি বতাহসমূহ আছে আনন্দৰাম বৰুৱা 2019 সেই বতাহসমূহ আপোনালোকৰ ডিষ্ট্ৰিক্ট ৱাইজ প্ৰদান কৰা হ'ব বন্ধু বান্ধৱীসকল আপোনালোকে যদি জানিব বিচাৰে যে আপোনালোকে কেতিয়া আপোনালোকৰ বতাহসমূহ পাব পাৰে তাৰ বিষয়ে যদি আপোনালোকে মোৰ মতামত জানিব বিচাৰে তেতিয়াহ'লে আপোনালোকে এটা কাম কৰিব আপোনালোকৰ ডিষ্ট্ৰিক্টখন আৰু আপোনালোকৰ স্কুলখনৰ নাম কমেণ্ট বক্সত জনাব তাৰ ওপৰত মই আপোনালোকক এটা ধাৰণা জনাম যে আপোনালোকে আপোনালোকৰ বতাহসমূহ কেতিয়া পাব গতিকে বন্ধু বান্ধৱীসকল মই আশা কৰিছোঁ আপোনালোকে যাতে আপোনালোকৰ বতাহসমূহ খুব সোনকালে পায় কাৰণ ইয়াৰ যি মাদকতা সেই মাদকতা আমিও পাইছিলোঁ যেতিয়া আমি বতাহসমূহ পাইছিলোঁ গতিকে আমি অনুভৱ কৰিব পাৰোঁ আপোনালোকে কিমান আপোনালোকে কিদৰে অধীৰ হৈ আছে আপোনালোকৰ বতাহসমূহ আপোনালোকে হাতেৰে চুই চাবৰ বাবে গতিকে বন্ধু বান্ধৱীসকল যদিহে বেলেগ ডিষ্ট্ৰিক্টৰ কিবা ন'টিফিকেশ্যন আহে মই তাৰ বিষয়ে আপোনালোকক নিশ্চয় ইনফৰ্ম কৰিম সেয়েহে আপোনালোকে এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব যাতে আপোনালোকে তাৰ বিষয়ে পোনপ্ৰথমতে জানিব পাৰে যি কি নহওক বন্ধু বান্ধৱীসকল এই ভিডিঅ'টোত ইমানেই আছিল যদিহে আপোনালোকে এই ভিডিঅ'টো এতিয়ালৈকে চাইছে তেতিয়াহ'লে অনুগ্ৰহ কৰি এই ভিডিঅ'টো লাইক কৰিব ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব অন্য এটা ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈকে আহোঁ ধন্যবাদ জয় আই অসম